দেখা গৈছে যে বনাঞ্চল বা জনাঞ্চললৈ এটা খুব দুষ্প্ৰাপ্য প্ৰাণী ব্ৰাহ লাগিছে, এই সন্দৰ্ভত কি জনাব? মানে এইকেইদিন মানে হেৰি একাধিক্ৰমে ইটোৰ পিছত ইটো মানে ছাগলী গৰু তেনেকৈ মাৰি খাই আছে। তাৰপিছতে আজি বাগানৰ মাজতে মাক ছাগলী ছাগলী পোৱালি আৰু মাক দুটা খালে। তাৰপিছতে মোলৈ ফোন কৰিছিলে, বাঘৰে তাৰমানে খোজ পাইছোঁ। তাৰপিছতে আগতে এবাৰ আকৌ হেৰি কৰিছে, আচ্ছা আগে পিছে মানুহে দেখিছে বাঘ। আজি প্ৰায় দুবছৰমানে হৈছে এই বাঘৰ আতংকিত হৈ আছে গোটেই। তাৰপিছতে এনেকুৱা হ'ল যে এইকেইদিন খুব মানে লেঠাৰিকৈ ইটোৰ পিছত ইটো বাঘে মানে ছাগলী মাৰি আছে। তাৰপিছতে আজি ঠিক 10:30 বজাত মোক লৈ ফোন কৰিছে যে ছাগলী ধৰিলে আজি বুলি কৈছে, বাঘে দিনতে ধৰিলে বুলি কৈছে। তেতিয়া মই অফিচত আছিলোঁ, অফিচত তাৰপিছত ততাতৈয়াকৈ ততাতৈয়াকৈ আহিলোঁ। কি কি আশা দিছে মানে এতিয়া টেংকুলাইজ কৰিব সিহঁতি? অঁ, ডিব্ৰুগড় পাইছে, অকণমান দেৰি হৈছে আৰু, কিন্তু এতিয়া মাকুম পালেহি বুলি কৈছে এই ইনজেকশ্যন। তাৰপিছত এতিয়া টেংকুলাইজ কৰিব, টেংকুলাইজ কৰাৰ পিছত এতিয়া তাৰপিছত বন বিভাগে ব্যৱস্থা ল'ব আৰু। অঁ, এইটো সন্দৰ্ভত আপোনালোকে ৰাইজক কিবা সজাগতা জনাব নেকি যে ধৰক বনাঞ্চল ধ্বংস কৰি আছে ৰাইজে চাবলৈ গ'লে, এইটো সন্দৰ্ভত কিবা আপুনি জনাব নেকি যে ৰাইজে বনাঞ্চল ধ্বংস কৰাৰ পিছতে বনাঞ্চলৰ পৰা? আচলতে সেইটো মানে ক'বলৈ গ'লে এতিয়া বনাঞ্চলৰ পৰা বন্যপ্ৰাণীবিলাক জনাঞ্চললৈ আহিছে, তাৰ মূল কাৰণটোৱে হৈছে বনাঞ্চল ধ্বংস। ইয়াত বিভিন্ন ধৰণৰ এতিয়া ধৰক বনাঞ্চল ধ্বংস হৈছে অবৈধভাৱে বেদখল, তাৰপিছতে লগতে আকৌ এই গছ গছনি কাটি ধ্বংস কৰিছে তেনেকুৱাকৈ। আৰু যিবিলাক ধৰক ওচৰে পাঁজৰে বনাঞ্চল আছে সেইবিলাক মানে যি বন্যপ্ৰাণীবিলাক যিবিলাক খাদ্য পাব লাগে সেইবিলাক খাদ্য পোৱা নাই, খাদ্য সন্ধানতে ইয়ালৈ ওলাই আহিছিল। সেইটোকে ধৰক এতিয়া জনাঞ্চলৰ বনাঞ্চলৰ পৰা জনাঞ্চললৈ অভিমুখ হৈছে আৰু বন্যপ্ৰাণীবিলাক। বনাঞ্চলৰ পৰা জনাঞ্চললৈ আহিছে এটা নাহৰগুটিৰ বাঘ, কি কি জনাব আৰু এতিয়া টেংকুলাইজৰ ক্ষেত্ৰত কি কি ব্যৱস্থা লৈছে? টেংকুলাইজ কৰিবলৈ বৰ্তমান আহি পাই আছেহি, তেখেতে মাকুম পাইছোঁহি বুলি ক'লে। হয়, দেখা গৈছে যে এনেকুৱা বনাঞ্চল ধ্বংস কৰাৰ পিছত এই বস্তু প্ৰায় হোৱা হৈছে, এইটো ক্ষেত্ৰত কিবা আপোনালোকৰ কিবা থাকিব নেকি? বিশেষকৈ ইহঁতে বেছি খাদ্য সন্ধানত আহে, গাঁৱত বেছিকৈ পায়। বনাঞ্চলত নাহৰ ফুটুকি বুলি আপোনালোকে নিশ্চিত কৰিলে চাই? নাহৰ ফুটুকি বুলি নিশ্চিত কৰা হয়। কিমান বয়স হ'ব এইটো? এইটো বয়স 3-4 বছৰমান হয় নেকি? 3-4 বছৰ। এতিয়া কি ব্যৱস্থা ল'ম বুলি ভাবিছে আপুনি? এতিয়া টেংকুলাইজ কৰাৰ ব্যৱস্থাটো কৰি আছোঁ। এনে দেখা গৈছে আপোনালোকে ইয়াত কিবা তেখেতে কিবা আতংক কিবা পৰিৱেশ সৃষ্টি কৰিছে নেকি? নাই, গৰু ছাগলী খাইছিলে। হয়, আজি মানে ৰাতিপুৱা কিবা খেদা খেতি কৰোঁতে এজন মানুহক এতিয়া কৰিছিলে, তেওঁ হস্পিটেলত ট্ৰিটমেণ্ট কৰি আছে। হয় হয়, আৰু দেখা গৈছে যে আপোনাৰ এইটো অঞ্চলত খুব মানে হাবিময় অঞ্চল, তাৰপিছত দেখা গৈছে যে ফৰেষ্ট ডিপাৰ্টমেণ্ট আপোনালোকৰ ডিপাৰ্টমেণ্টৰ মানে ইয়াত কিবা এটা হেৰি নাই। আপোনালোকৰ কোন বিভাগৰ পৰা এইটো ফৰেষ্ট ডিপাৰ্টমেণ্ট কোনটো জনাব পাৰিছে মই? আমি লক্ষীপথাৰ ৰেঞ্জৰ পৰা লক্ষীপথাৰ আমাৰ ঠিক আছে। সিদিনা এটা আহিছিলে, সেইটোতো খেদাই দিলো আমি য'ত তাৰপৰা দিবি মানুহ মানুহ